উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য। ছেপ্টেম্বৰ মাহত ৰাজ্যত জুন জুলাইৰ দৰে গৰমৰ প্ৰকোপ। বৰাক উপত্যকাটো একে অৱস্থা। তিনিখন জিলাত কেইদিনমান ধৰি তীব্ৰ খৰাং পৰিস্থিতিত ভুগি আছে জনসাধাৰণ। উচ্চতাই প্ৰতিদিনে উঠানমা কৰি আছে 37, 38, 39 ডিগ্ৰীলৈ, লগতে অত্যধিক আৰ্দ্ৰতা, জলাপোৰাৰ অনুভূতি 52 ডিগ্ৰী। উৎকট গৰমৰ কাৰণে হ'ব পাৰে স্বাস্থ্যজনিত অসুবিধা, কিন্তু এই উৎকট গৰমতো ওলাই যাবলৈ বাধ্য মানুহ। ফলত যাতায়াত কৰা মানুহসকলৰ স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখি পথচাৰীৰ মাজত চৰবত বিতৰণ কৰিছে কাছাৰ জিলাৰ উধাৰবন্দৰ শিৱ সংঘ ক্লাব। ক্লাবৰ সদস্যসকলে উধাৰবন্দৰ জয়ৰাম স্কুল ৰোডত থিয় হৈ পথচাৰী তথা গাড়ী চলাচল কৰা যাত্ৰীসকলৰ মাজত শীতল পানীয় বিতৰণ কৰে ক্লাবৰ সদস্যসকলে। ক্লাবৰ সদস্যসকলে কয় যে এই উৎকট গৰমত বহু লোকে ঘৰৰ পৰা ওলাই যাবলৈ বাধ্য, কাৰণ তেওঁলোক বিভিন্ন কাম কাজৰ সৈতে জড়িত। ফলত তেওঁলোকক স্বাস্থ্যৰ প্ৰতি নজৰ ৰাখি শীতল পানীয় বিতৰণ কৰিবলৈ সিদ্ধান্ত লয় তেওঁলোকে।